ইন্দাবাদ ম্যান্ডেলা। দক্ষিণ আফ্রিকার রাজধানী কেপটাউনত সোধা কণ্ঠৰ গীত। এগৰাকী অসমীয়াৰ সৈতে সোধা কণ্ঠৰ জিন্দাবাদ ম্যান্ডেলা গীতটোত এই কণ্ঠ নিগৰালে দক্ষিণ আফ্ৰিকাৰ স্থানীয় লোকশিল্পীয়ে। অলপতে আফ্ৰিকা ভ্ৰমণলৈ যোৱা এওঁ বৰপেটা ৰোডৰ বনমালী পাঠক। কেপটাউন ভ্ৰমণৰ সময়ত চহৰখনৰ পুৰণি জাহাজঘাটত দেশী বিদেশী পৰ্যটকৰ সন্মুখত লোকগীত পৰিৱেশন কৰা এটা স্থানীয় লোকশিল্পীৰ দল দেখা পাই বনমালী পাঠকে লগে লগে তেওঁৰ মনলৈ আহিল ডক্টৰ ভূপেন হাজৰিকাই গোৱা জিন্দাবাদ ম্যান্ডেলা গীতটিৰ কথা। লোকশিল্পীৰ দলটোৱে নেলসন ম্যান্ডেলাক লৈ লিখা সোধা কণ্ঠৰ গীতটো গোৱাৰ ইচ্ছা প্ৰকাশ কৰে। কথামতে কাম বনমালী পাঠকৰ সৈতে আৰম্ভ হ'ল আখৰা। গীতটো হৃদয়ংগম কৰি গাবলৈ যত্ন কৰে আফ্ৰিকাৰ স্থানীয় লোকশিল্পীৰ দলটোৱে। গান গাই আছে নিগ্ৰীসকলে, তেতিয়া আমি সেই বাসিন্দাসকলক ক'লোঁ যে আমাৰ ইণ্ডিয়াৰ ভূপেন হাজৰিকাই আমাৰ নেলসন ম্যান্ডেলাক প্ৰশংসা কৰি জিন্দাবাদ ম্যান্ডেলা গাইছে, আপোনালোকৰ লগত আমি এইটো গাব খোজোঁ, সেইটো অসমীয়া ভাষাত। আমি তেওঁক গানটো গাই শুনালোঁ, শুনোৱাৰ পিছত তেওঁলোকেও কণ্ঠস্থ কৰিল। তেওঁলোক আৰু আমি লগ লাগি সেই কেপটাউনৰ বুকুত নিগ্ৰীসকলৰ লগত তেওঁলোকৰ মিউজিকৰ লগত সংহতি ৰাখি আমি সেই গানটো গালোঁ। কিমানখিনি শুদ্ধ হৈছে কিমানখিনি ভুল হৈছে সেইটো ডাঙৰ কথা নহয়, তেওঁলোকে যে অসমীয়া গান গালে সেইটোৱে আমাৰ কাৰণে ডাঙৰ কথা, যি ভূপেন হাজৰিকাৰ গানটো তেওঁলোকে গালে সেইটোৱে আমাৰ কাৰণে ডাঙৰ কথা। উল্লেখযোগ্য, বৰ্ণ বৈষম্যৰ বিৰুদ্ধে যুঁজ দি 27 বছৰ বন্দিত্বৰ জীৱন কটাইছিল নেলসন ম্যান্ডেলাই। 1990 চনত মুকলি আকাশৰ তললৈ অহাৰ পিছত সেই বছৰৰে 28 অক্টোবৰত কলকাতালৈ আহিছিল নেলসন ম্যান্ডেলা। দক্ষিণ আফ্ৰিকাৰ এগৰাকী হিৰোৰ সন্মানাৰ্থে সোধা কণ্ঠই গাইছিল জিন্দাবাদ ম্যান্ডেলা। ২০১৩ চনৰ 5 ডিচেম্বৰত জোহান্সবাৰ্গত মৃত্যুবৰণ কৰা নেলসন ম্যান্ডেলাক সোঁৱৰণ কৰি এডাল আফ্ৰিকান শিল্পীয়ে কেপটাউনৰ বুকুত অসমীয়াত সোধা কণ্ঠৰ গীত গোৱা বিষয়টো নিশ্চয় প্ৰতিগৰাকী অসমীয়াৰ বাবেই গৌৰৱৰ বিষয়। বৰপেটা ৰোডৰ পৰা চিবু চৰকাৰৰ ৰিপৰ্ট, আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।